তামোল কেইটামান পাৰিলোঁ বাৰু দেই চল্লিছ পঞ্চাছটামান হৈ যাব এতিয়া মই এতিয়া মই উঠিলোহি পাণ গছত এইবোৰ আমাৰ ঘৰৰ পাণ আকৌ দেই মোৰ অলপমান আগতকৈ ভয় লগা নিচিনা হ'ল মানে কি মোৰ

তামোল আৰু পাণ পাৰিবলৈ আহিছোঁ বাৰীলৈ মোনা এটা লৈ আহিছোঁ মোনাটোৰ ভিতৰত আছে কটাৰী এখন হয় বাগানৰ পিছফালে মই তামোল এথোকা দেখিছিলোঁ সৰুকৈ এটোকা পাৰোঁ আৰু ঘৰত পাণ নাই জখলা লগাই মইতা লগাই সেই পাণ গছত উঠিব লাগিব আজিৰ ইমান ধুনীয়া দিনটোতহে বাৰু বৰষুণ দিব লাগেনে ধুনীয়া বুলি এইটো কাৰণে কৈছোঁ কাৰণ দেওবাৰৰ দিনটো সকলোৰে বাবে প্ৰিয় স্কুল যোৱা নোযোৱা ঘৰত থকা সেই দেউতা মা সবৰ বাবে প্ৰিয় দেউতাৰ বাবে এইটো কাৰণে প্ৰিয় বুলি কৈছোঁ সেই ল'ৰা ছোৱালীকেইটা মুখ আগতে দেখা পায় সেই দিনটোত আৰু দেওবাৰ দিনটোত ভাল আৰু স্কুলীয়া ল'ৰা ছোৱালী অফিচ অফিচাৰ চবৰে কাৰণে ভাল বহুত বহুত নতুন নতুন সিদ্ধান্ত লোৱা হয় আমুকলৈ যাম আমুকটো কৰিম তামুকটো কৰিম হা এনেকুৱাবিলাক কথা কিন্তু এই আমি যে ঘৰত ই কামখিনি কৰিবলগা হয় নহয় বাগানত দৰৱ মা পাট চিঙা কিবা কিবি কিবা আমাৰ মানে কি সেই দেওবাৰ দিনটোহে আটাইতকৈ বেয়া দেওবাৰ দিনটোত মাথা গৰম হৈ যায় কাৰণ কেলৈ গোটেই মানুহবিলাকৰ হিচাপ পত্ৰ কৰিবলগা হয় পইচা পাতি দিব লগা হয় পইচা পাতি যদি আপুনি দিব নোৱাৰে জোখতকৈও বা সিহঁতে যিমানটো বিচাৰিব হ'ল আৰু আপুনি বেয়া হ'ল আৰু আপুনি ভাল মানুহ নহয় আপুনি বেয়া মানুহ আৰু বহুত প্ৰিয় কিবি বৰষুণটো দিব নালাগিছিলে বাৰু দেই আজিৰ দিনটোত বিশেষ কিনো কৰিম আৰু ৰখাপতো নোৱাৰি নিদিবি বুলি ক'লেও নুশুনে দে বুলি ক'লেও বৰষুণ নিদিয়ে সেই নিজৰ স্ব ইচ্ছাসতে দি থাকিব কিন্তু এইবছৰ বৰষুণ এই দুহেজাৰ চৌবিছ চনত বৰষুণৰ পৰিমাণটো কিন্তু বেছি মই যদি আপোনালোকক সঠিক প্ৰমাণটো দিব নোৱাৰোঁ আপোনালোকে আকৌ মোৰ কথাখিনি বিশ্বাস নকৰিব নহয় মই সঁচাকৈ তামোল পাৰিবলৈ আহিছোঁ নে নাই অহালা পাৰিলোঁ নে নাই পোৱা তলৰ পৰা দেখোঁতে কেইটামান এই তামোলকেইটা সৰু সৰু নিচিনা লাগিছিল কিন্তু যেতিয়া পাৰি দিলোঁ নহয় ডাঙৰ ডাঙৰ নিচিনা লাগিছে তামোল কেইটামান পাৰিলোঁ বাৰু দেই চল্লিছ পঞ্চাছটামান হৈ যাব এতিয়া মই এতিয়া মই উঠিলোঁহি পাণ গছত এইবোৰ আমাৰ ঘৰৰ পাণ আকৌ দেই মোৰ অলপমান আগতকৈ ভয় লগা নিচিনা হ'ল মানে কি মোৰ ওজনটো অলপ বাঢ়ি গ'ল সোতৰ কেজি মানুহ এটা যদি এনেকৈ মৰিদাত উঠে বহুত কথাটো ৰিক্সৰ কথা আৰু আগতে মই ইমান ৱেইট নাছিলোঁ পঞ্চল্লিছ পঞ্চাছ কেজি মই য'তেই নহওক যেনেকুৱা গছত উঠি যাব পাৰি এতিয়া ৱেইট হৈ যোৱাৰ কাৰণে অকণমান দিগদাৰ হয় মই নিজে প্ৰব্লেম মানে অসুবিধাৰ সন্মুখীন হওঁ মানে বহুত জোৰ দিব লগা হয় বহুত কিবা কিবি বাৰু দিয়ক পাঁচ দহ গুচিমান পাণ পাৰিবলৈ কৈছে পাৰি লওঁ আৰু মই পাণ পাওঁতে হিচাপ কৰি কৰি পাণ পৰা নাছিলোঁ ডাল মানে ভাঙি দিছোঁ যিবিলাক ওলমি ওলমি দীঘল দীঘল হৈ ওলমি গৈছে নহয় ডালবিলাক সেইবিলাক ভাঙি দিলোঁ আৰু আন্দাজত মই কমেও পাঁচ কেজি অঁ পাঁচ কেজি নহয় পাঁচ গুচিৰ ওপৰতে হ'ব বাৰু পাণ অলপ পাৰিলোঁ ফ্ৰেছ পাণ একদম ধুনীয়া ধুনীয়া কিন্তু আমলৈ এনেকুৱা দিলে নহয় কি ক'ব ৰাতিপুৱাৰ ভাতটো পেট ভৰাই খালোঁ নিজেই মানে আমি মানুহবোৰে এতিয়া কি হ'ল মানে কি ৰাতিপুৱাৰ পৰা চিপচিপিয়াই বৰষুণ দি আছে আৰু আপোনালোকে জানে গৰুৱে বৰষুণত তিতি হ'লেও ঘাঁহ খাব কিন্তু ছাগলীয়ে নাখায় বৰষুণ দিলে চিঞবাসকৈ থাকিব ইফালে যাব ইফালে যাব নাখায় মানে সিহঁতি ভয় আৰু সেইবাবে ছাগলীৰ কাৰণে মই কঁঠালৰ ডাল কাটি পেলাইছোঁ বোলো কঁঠালৰ ডাল কেইটামান কাটি দিওঁ তেনেকৈ সিহঁতক বান্ধি থৈ দিম সিহঁতি খাব আজি বহুত ধুনীয়া এটা বাৰ আছিলে মৰম লগা দিন এই দিনটো চবেই আশা কৰে কিন্তু আজিৰ দিনটো একেবাৰে টেঙা কৰি পেলালোঁ সঁচাকৈ সপোনবিলাক চবেই একদম বিফল কৰি পেলালে আজিৰ এই দিনটোত দেখিছেনে বাৰু মই কেনেকৈ কথা মতে কামখিনি কৰি পেলাইছোঁ ছাগলী তিনিটা আনি ইয়াত বান্ধিছিলোঁহি এতিয়া ইহঁতে এই পাতবিলাক খাই থাকিব শেষ নোহোৱালৈকে বহুততো দিয়া নাই বাৰু তিনিটা ছাগলী পেট নভৰিবও পাৰে বা ভৰিবও পাৰে এইটোতো নকওঁ যেনেকৈ খাই খাব আৰু গৰম উঠি গৈছে কেলৈকে কি কথা নাজানো কিন্তু গৰম দিন যে এতিয়া সেই গৰুখিনি বান্ধি থোৱা আছে য'তে ত'তে মানে ঘাঁহ খাবলৈ নিয়ে আৰু ঘাঁহবিলাক খাবলৈ এতিয়া সিহঁতক এটা নিৰ্দিষ্ট জেগাত বান্ধো য'ত আমি খেৰ দিওঁ সেয়াই জেগাত বান্ধো এতিয়া গৰুকেইটাই এইকেইটা সেইফালে নেকি তিনিটা দেখিছোঁ আৰু এটা ক'লোঁ গ'ল চাৰিটা ক'ৰবাত আছে সেই পাই সেই গৰুকেইটা মই ধুনীয়াকৈ বান্ধি লওঁ ধুনীয়াকৈ নহয় ধুনীয়াকৈ দেই ধুনীয়াকৈ খেৰ দিব লাগিব ভাগৰ লাগ্য সঁচাকৈ এইবোৰ কাম বাৰু ভাগৰ লগা কাম নহয় বাৰু প্ৰত্যেক প্ৰত্যেক মানে কি হ'ল প্ৰতিদিনৰ কাম ন এইবিলাক গৰু গোহালিৰ পৰা উলিওৱা গোহালি চাফা কৰা ছাগলীকেইটা সিহঁতক এৰাল দিয়া খোৱা বোৱা দায়িত্বটো থাকে আমাৰ কিন্তু মোৰ এইটো কাৰণে হাঁহি উঠিছে মানে গৰম উঠেই গৈছেগৈ মোক এইবোৰ কাম কৰি গৰু মই গোটেই চাৰিটা আনি বান্ধিলোঁহি খেৰ দিলোঁহি অঁ হ'ব নিদিবি দেই ধুনীয়াকৈ খা এই এঠানি নকৰিবিও বেলেগৰ ঘৰততো খেৰ নাই হে কিনি কিনি আনিছে খুৱাইহি দেই তহঁতকো কৈছোঁ এখানি নকৰি ভালকৈ খাহ চাৰিটা ঊনপঞ্চাছ এতিয়া সময় সেই ৰাতিপুৱা সময়খিনি এতিয়া মই ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ চাগে ন চাৰে আঠটা নটা দহটা এঘাৰটামান বজাত আজিৰ দিনটোত আজিৰ দিনটোত বহুত কিবা হ'বলগীয়া আৰু নহ'বলগীয়া হৈ গ'ল যিখিনি হ'ল সেইখিনি মই আপোনালোকৰ আগত শ্বেয়াৰ নকৰিলোঁ আপোনালোকৰ ফালে অমিতাৰ কেজি কেইটকা মোক কমেণ্ট এটা কৰি জনাবচোন অমিতা পাৰিবলৈ লগাই দিছোঁ হাঁ আহি পেলাই ডাঙৰ কেইটামান আছে আহি পেলাই লৈ যাব বাৰু দিয়ক দেওবাৰ বুলি আজিৰ দিনটো এনেই এনেকৈ গ'ল আৰু কালিলৈ সোমবাৰ কালিৰ পৰা আকৌ শান্তি নাই এই বাগানৰ ডিউটি পাট চিঙা পাত দিয়া মেলা পাৰিবলৈ মই মাহী আৰু জেঠাই থ'বলৈ যাওঁ এজনীক থ'বগৈ লাগিব লহীবাৰী এজনীক থ'ব লাগিব খাই মাটি খোলাত এজনী ঘৰ আমাৰ ঘৰৰ পৰা আঠ কিলোমিটাৰ ন কিলোমিটাৰ নহয় যাব

অ' বহিলে ছটা সময় আৰু এইফালে মাহীক থলোঁ আৰু মোৰ পিছৰ চিটত আছে জেঠাই সেই জেঠাইকো থ'ব লাগে মানে একেবাৰে ছটা চৈধ্য় হলগে মনিব নোৱাৰা হৈছোগে মানুহবিলাক যেতিয়া যাওকে দেখ মই গ'লো এনে যাওঁ মই এফালে যাবলগীয়া আছো দেই মাৰি আছ ইমান দোকান পাইছোহি যদু মেনদেদা থবলৈ আহিছে এই দোকানৰ চদু মেনদেদা থবলৈ আহিছে বোলো এই পাইছোহি আ কেলে ইমানকে ফোন মাৰি আছ কলে কলে গ'ল অ